Hey guys, good morning. আপোনাক মই আৰু এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো। আশা কৰিছো সকলো ভালে কুশলে আছে। আৰু লাষ্ট ভিডিঅটো মই ইমানখিনি লৈকে দিছিলোঁ। তো আজি ভিডিঅটো ইয়াৰ নেক্সট আকৌ ষ্টাৰ্ট কৰিছোঁ। মানে কি মোৰ ভিডিঅখিনি একেলগে দিবলৈ বহুত দীঘল হৈ যায় যে, তো গতিকে মই ভিডিঅখিনি পাৰ্ট বাই পাৰ্ট দিছোঁ। তো তেতিয়াহ'লে বলক আজি ভিডিঅটো আৰম্ভ কৰোঁ। কমৰত বন্ধাটো লৈ লোৱা, তেতিয়া সুবিধা হ'ব। ফাইনেলি ওলাই মেলি ৰেডি হ'লোঁ। মানে আমাৰ ওচৰতে আছে এইটো যে লেকটো দেখিছিলে যে, তাতে মানে ব'টিঙো কৰায়। তো এতিয়া তালৈকে যাওঁ। এই ফণিখন এখন চশমাখন লৈ লৈছোঁ, ষ্টাইল মাৰিব লাগিবতো। আৰু এইফালে আমাৰ ককাইদেউ ফণি বিচাৰি ফুৰিছে এতিয়া। অঁ, চুলিখিনি ভাল কৰি লোৱা। বেগটো মানে যিজন ল'ৰাৰ লগত আমি আহিছিলোঁ যে, সি মানে সুধিছে, সি ইয়াৰে লোকেল হয়, সি ব'টিং কৰোঁতে কিমান ল'ব সেইবিলাক সুধিছে। কিমান ল'ব বুলি ক'লে? ব'টিং স্পীড বহুত কম কম কৈছে বোলে। অঁ বোলে বৰ বেছিকৈ পইচা ল'লেও নহয়, ভাল নালাগে নহয়। অ' মাস্ক ল'ব লাগিব, মাস্ক ল'লে ই কেৰেলাত মানে মাস্কটো মেণ্ডেটৰী কৰি থৈছে, গতিকে মাস্কখন লৈ ল'লে ভাল হ'ব। দুখন আছে, তো লেটছ গ' এইফালে চশমাখন ইয়াতে ল'ম আমি। তুমি চশমা সদায় বিচাৰি নোপোৱা যে, তোমাৰ অথনি দিছিলোঁ ন, তুমি এৰিলা নি? ক'ৰবাত ক'ত থলা? ৰুমটো যে সোমাই আহিয়ে কেলে দেখুৱালে জানে, অহাৰ পাছত যে এইবোৰ এনেকৈ কাপোৰ ইফালে পৰিব সিফালে পৰিব, সেইকাৰণে সোমাই আহোঁতে চিধাই দেখুৱাই লৈছোঁ। মাই গড, এইটো কথা গোটেই মানুহটো ঘূৰি ফুৰিছে। হ'ব দিয়া, ষ্টাইল কৰিব নালাগে ব'লা, বহুত ভাল লাগিছে একদম। মানে তাৰ সিয়ে দেৰি কৰিব এতিয়া গৈ পিনে। হ'ব হেৰ, হ'ব ব'লা। বতৰটো দেখোন ডাৱৰীয়াই কৰি দিলে, চব পূৰা ডাৱৰ ডাৱৰ আহিব এইফালে। এইটো ওপৰৰ এই ঘৰটো দেখিছে যে, এইটো এক্টিভিটি এৰিয়া হয়। ইয়াত মানে খেলিব পাৰে, হেৰি টেবুল টেনিছ আছে। টেবুল টেনিছ, অঁ টেবুল টেনিছ বুলি কয় নেকি? তাৰপৰা আৰু কিবা কিবি লুডু, হেৰি লুডু নহয়, এইটো কি কেৰম আছে, বহি পিনে খেলিব পাৰে আৰু ওপৰত। তুমি কালে ৰখিছা? কালে ৰখিছিলা? কালে ৰখিছিলা? অঁ, ইয়াৰ ভিতৰত চাইকেল আছে বোলে, চাইকেলিঙো কৰিব পাৰে। চাইকেলিং কি কৰি পেলাই ৰাস্তাটো চিনাকি হ'ব লাগিব ন? এই এইটো ৰাস্তাটো ইমান ডেঞ্জাৰ। চশমাখন ক'ত গ'ল তোমাৰ? চশমাখন লাগিব লাগে ন, বাহিৰত গ'লে তুমি চশমাখন থাকিব লাগিব ন? চশমাখন থাকিলে ন, চশমাখন দেখা চাওঁ, হেৰি লাগিব ন, হিৰোইন লাগিব লাগিব ন, চাওঁ এইটো ৱেটো ব'টিং টিকেট কাউণ্টাৰ যোৱা, সেই টিকেট লাগে, ইয়াতে ল'ব লাগিব টিকেট। টুৰিজিম প্ৰজেক্ট এডভেঞ্চাৰ এক্টিভিটি কি কি কৰে সুধিবাচোন। চিলড্ৰেন পাৰ্কত যাব লাগিব, চিলড্ৰেন। অঁ তুমি চিলড্ৰেন, অঁ টিকেটটো সুধা লোৱা। টিকেট কৰিব গৈছে 1000 ল'ব বোলে, মানে গোটেই এখন ব'টে দি দিব। তো তাকে টিকেট কৰিব গৈছে। ইয়ালৈ আহিলে যে এইবিলাক এক্টিভিটি কৰিব পাৰিব, মানে ইয়াত দিয়া আছে কি কি, যে এইবিলাক ব'টিং দিয়া আছে, বেম্বো ব'টিং নাই অহা যে, বেম্বো ব'টিং এইবিলাক দিয়া আছে গোটেইখিনি। আমি অকল ব'টিংটো লৈছোঁ, এই ব'টিংটো লৈছোঁ আমি। আমি স্পীড ব'টিং লৈছোঁ, স্পীড ব'টিং গোটেই ব'টখন লৈছোঁ মানে। অঁ গোটেই ব'টখন, ইয়াকো কৈ দিয়া আকৌ যাবলৈ, আমাৰ লগত অহা, আমাৰ লগত অহা ল'ৰাজনকো কৈছোঁ, নহ'লে আমি দুটা অকল অকলে উঠি পিনে। মেঘ গাজিছে নেকি? অঁ বোলা, ঘূৰুম ঘৰাম কৰিছে, মেঘ গাজিছে নে কি জানো কয়? এইফালে যাব লাগিব, এইফালে যাব লাগিব, ওলাইছে আমাৰ ব'টিং কৰিবৰ কাৰণে ৰেডি হৈছে কমাণ্ডো। আৰু লগতে বোলে কি কি কৰো, তোমাৰ এইটোৱে লাইফ জেকেট, এইটো লৈ থৈছা ন, লাইফ জেকেট এইটো, এইটো আগফালে লৈ লৈছে, কেলে পিছফালে পৰি যাব পাৰে। আৰু এইফালে এতিয়া তাই কৰিব বোলে, হেৰি কমাণ্ডো নেট কৰিব বোলে, এইটো তাই বোলে কমাণ্ডো বোলে, সেই কমাণ্ডো নেটটো কৰিব বোলে, ৱে টু ব'টিং পাৰিব নাই বোলে, এনেকে একদম চুচৰি যোৱা ন, চুচৰি যোৱা, এনেকে শ্লাইড কৰি যোৱা পাৰিবা তুমি। She wanna know me, I stay low key, I'll cast no breaks, baby let them hoes sleep, body on 10, make your girl OD, I get in my way, never out of my lane, feel like you the one and I'm on one, so what it's gonna be, baby squad up, we finna go deep, it's you, riding on a team, got what you need, baby won't you keep me company, give me something to do when I get lonely, got something for you when we get home, if you let me put it down, তুমি চলাব নালাগে, এনে ফটো উঠা বাৰু পাৰিবানে? মাই গড, এই কমাণ্ডো ৰেডি হৈছে, মিছন মিছন স্পীড ব'ট, মোৰ কিয় ৰেগা নো নো নো
कोई स्टंट नहीं चाहिए हम खुद स्टंट बन जाएगा नहीं तो ভাল কে পিন্ধা কমান্ডো গাড়ি আছে এডোখ নামোতে একো দিগদাৰ নহ'ল উঠি আহোঁতে একদম ফুপাই গ'লগৈ এতিয়া সেই যে ডেমটো পানীৰ পৰা দেখিছিলোঁ যে মানে হেৰিটোৰ পৰা তাৰপিছত এতিয়া সেইটো চাই এই মেইন ডেমটোৰ ফালে গৈ আছোঁ এতিয়া অঁ এই জীপ চাফাৰীও এনেকৈ পায় মানে এই ইয়াতো চবেই জীপ চাফাৰী লৈছিলে পহঁচোগৈ এতিয়া অঁ সেই ভিউটো দেখাইছে অঁ এইটো ডেমটো আমি ইয়াৰ তলতে ব'টিং কৰি আছিলোঁ আৰু ব'টিং কৰি থাকোঁতে ডেম এটা দেখুৱাইছিলোঁ যে সেইটো এইটো হয় তো এইফালেদিও এনেকৈ যাব পাৰি আৰু তাৰপৰা আগত যে এইবিলাক জীপবিলাক ৰখি আছিলে তেওঁলোকেও এনেকুৱা ইয়াৰে এই ভিউটো দেখুৱাই আছিলে হেংগিং ব্ৰিজ 100 ইয়াৰ্ছ অল্ড I think so, more than 100 probably. More than 100? Oh, I'm wow. I'm not too sure, though. How many years old? They say it is very old. This bridge is 100 years old. It's a hanging bridge. It's a hanging bridge. মানে বিলাকে নামি পিনে চাইছে ন এই হেংগিং ব্ৰিজখন দেখিছে যে এখন 100 বছৰতকৈও পুৰণা বুলি কৈছে মানে যিজন ল'ৰা আমাৰ লগত আহিছে যে গাড়ী ড্ৰাইভাৰ হিচাপে সি মানে এজ এ গাইড নিচিনাকৈও আমাক বস্তুটো বুজাই দিছে কাৰণ সি লোকেল হয় এইবিলাক গোটেই জানে আগৰ পৰা সি ইয়াতে থকা তো আমি দলংখন চাই পিনে যেতিয়া লোহাৰখিনি আপুনি হাত আমি হাত দি চাইছোঁ নহয় সঁচাকৈ ইমানেই মজবুতি আছিলে নহয় খালি এতিয়া অকণমান মেইনটেনেঞ্চৰ মানে প্ৰয়োজন হৈছে চাইডে চাইডে এইবিলাক গোটেই হেৰিবিলাক ফেঞ্চিংবিলাক ভাগি গৈছে কিন্তু মানে তাৰ মজবুতিটো 100 বছৰতকৈও পুৰণা তথাপিতো ইমান ধুনীয়া হৈ আছে ভাবকচোন বাৰু আমি নহয় হেৰিলৈ ৰিজৰ্টলৈ আহিলোঁ আমি এতিয়া ওপৰত যিটো এক্টিভিটি ৰুম আছে যে সেই ৰুমটো চাওঁগৈ কি কি এক্টিভিটি আছে উৎপল কোঁৱৰে কি কি এক্টিভিটি কৰিব অঁ ইয়াত চাইকেলিং কৰিব পাৰে ইয়াত চাইকেল লৈ ল'ব লৈ যাব পাৰে ৰাতিপুৱা যাবা মানে ৰাস্তা চিনিয়ে নোপোৱা আকৌ কেৰম আছে চেছ আছে অ' বঢ়িয়া দেই এইটো এখন কি বুলি কয় জানো এখন এইখনতো খেলিব নাজানো বাৰু তাৰপিছত এয়া আছে উৎপলে খেলিছে সেনেকৈ দেখিলে সেইডাল সেই জোঙাডাল লাগিব ন লাঠিডাল সেইডাল নাজানো দেই কৈছে ইয়াত এখন বেটখনে দিছে বেটখনে মাৰে চাগে ইয়াত এনেকৈ কৈ কেনেকৈ কৈ তাৰপিছত মই কৈছিলোঁ যে এয়া কেৰম তাৰপিছত এয়া চেছ আছে তাৰপিছত এইফালে কি এইফালে এইটো দেখো নাই ইয়াত বহি এনেই কথা পাতিব পাৰে মানে এয়া আছে টেবুল টেনিছ তাৰপিছত এইফালৰ পৰা বাহিৰৰ ভিউটো এতিয়া যে পিছবেলা হৈছেগৈ যে বৰষুণ আনিব নেকি চাগে ডাৱৰবিলাক আহিছে পূৰা পূৰা ডাৱৰীয়া ডাৱৰীয়া আমি এই ইয়াতে ব'টিং কৰিছিলোঁ যে এতিয়া ইয়ালৈকে ইয়াতে গৈছিলোঁ ব'টিং কৰিবলৈ